নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে তাজিবু টেকনলজি ইউটিউব চেনেল আজিৰ সন্ধিয়া ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছে এই খবৰকেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰূপজ্যোতি কৰ্মীক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰিলে সভাপতি ৰিপুন বৰা কৰিলে বহিষ্কাৰ মৰিয়নী বিধায়কৰ ৰূপজ্যোতি কৰ্মীক কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰা কৰিলে বহিষ্কাৰ দলৰ প্ৰাথমিক সদস্য পদৰ পৰা ৰূপজ্যোতি কৰ্মীক বহিষ্কাৰ কৰিলে ৰিপুন বৰাই দল বিৰোধী কাম কাজৰ অভিযোগত বহিষ্কাৰ কৰা হৈছে বুলি এক পত্ৰযোগে প্ৰদেশ কংগ্ৰেছে কৰিলে ঘোষণা ইপিনে ৰূপজ্যোতিৰ পিছত আন দুজন কংগ্ৰেছী বিধায়ক দল এৰিবলৈ বুলি চৰ্চা আৰম্ভ হৈছে কম দিনৰ ভিতৰত এই দুজন কংগ্ৰেছী বিধায়কে দল ত্যাগ কৰাৰ সম্ভাৱনা আছে এই দুজনৰ এজন বৰাকৰ আৰু আনজন নামনি বুলি জানিব পৰা গৈছে সোমবাৰে বিজেপিত যোগদান কৰিব ৰূপজ্যোতি কৰ্মীয়ে এৰিলে বিধায়কৰ পদ সোমবাৰে বিজেপিত যোগদান কৰিব ৰূপজ্যোতি কৰ্মীয়ে বিধায়ক পদ ত্যাগ কৰি এই কথা ঘোষণা কৰিলে কৰ্মীয়ে আজি বিধায়ক পদ ত্যাগ কৰিলে ৰূপজ্যোতি কৰ্মীয়ে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত দাখিল কৰিলে পদত্যাগৰ পত্ৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰি ইতিমধ্যে সোনিয়া গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰিছে ৰূপজ্যোতি কৰ্মীয়ে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰিছে কৰ্মীয়ে সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত ৰূপজ্যোতি কৰ্মীয়ে যোগদান কৰিব বিজেপিত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ প্ৰতি তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে কৰ্মীয়ে এপিচিচিৰ সভাপতি ৰিপুন বৰা আৰু ৰকিবুল হুছেইনে প্ৰদেশ কংগ্ৰেছক শেষ কৰিলে বুলি মন্তব্য কৰে কৰ্মীয়ে আন দুজন বিধায়কে শীঘ্ৰে বিজেপিত যোগদান কৰিব বুলি মন্তব্য কৰে কৰ্মীয়ে ৰূপজ্যোতি কৰ্মী কংগ্ৰেছ ত্যাগ কৰাৰ পিছত আন এজন কংগ্ৰেছী নেত্ৰীয়ে এৰিলে দল জুৰি শৰ্মা বৰদলৈ এৰিলে দল ৰিপুন ৰকিবুলক দিলে তোলাধুনা ৰূপজ্যোতি কৰ্মীৰ পিছত কংগ্ৰেছৰ ত্যাগ কৰিলে মহানগৰ জিলা কংগ্ৰেছৰ সভাপতি জুৰি শৰ্মা বৰদলৈ সংবাদমেলত কৰিলে ঘোষণা পদত্যাগ কৰি দলৰ নেতৃত্বক সমালোচনা কৰি জুৰি শৰ্মা বৰদলৈক কংগ্ৰেছৰ একাংশ নেতাই নিজৰ স্বাৰ্থৰ কাৰণে কংগ্ৰেছক বিক্ৰী কৰিছে নিৰ্বাচনৰ পাছত পৰ্যালোচনাৰ পৰিৱৰ্তে ৰিজৰ্টত কোনো মুখ্যমন্ত্ৰী হ'ব তাক লৈহে আলোচনা কৰিলে জুৰি শৰ্মা বৰদলৈ বিস্ফোৰক মন্তব্য কৰি কয় সংখ্যালঘু দল হিচাপে গঢ়ি তুলিছে কংগ্ৰেছ মহাত্মা গান্ধী আদৰ্শৰে আমি আগবাঢ়িছিলোঁ গোপীনাথ বৰদলৈ আদৰ্শ নাইকিয়া কৰিছে AUDFৰ লগত মিত্ৰতা কৰি হাইকমাণ্ডক কোৱাৰ পিছতো AUDFৰ লগত মিত্ৰতা কৰি কংগ্ৰেছ ধ্বংস কৰিলে মিত্ৰতা সন্দৰ্ভত বহু নেতাকৰ্মী বাধাৰ পিছতো হাইকমাণ্ডে মিত্ৰতা কৰিলে কংগ্ৰেছক তৃণমূল কৰ্মীৰ কথা শুনা নহয় ৰকিবুল হুছেইন আৰু ৱাজেদ আলী চৌধুৰীৰ ব্যক্তিগত লাভৰ বাবে মিত্ৰতা হ'ল AUDFৰ লগত ৰাহুল গান্ধীৰ নেতৃত্বক আমি বহুতে সমৰ্থন জনাই নাছিলোঁ বুলি মন্তব্য জুৰি শৰ্মা বৰদলৈ কংগ্ৰেছেও দল এতিয়া বিধ্বস্ত মই দুখ পাইছোঁ আজি কংগ্ৰেছে আজি এজন দক্ষ ব্যক্তিক হেৰুৱাইছে তেওঁলোকে ওলাই যোৱাটো পৰ্যালোচনা কৰাৰ প্ৰয়োজন আছিল মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বাতিল হ'লে কি হ'ব বিকল্প ব্যৱস্থা এক বিশেষ ব্যৱস্থাৰ কথা ক'লে সেবাৰ পূৰ্ব সচিব কমলজ্যোতি গগৈ অসমত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব নে নাই তাক লৈ চৰকাৰে বৰ্তমানলৈকে কোনো স্পষ্ট সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই ফলত অধিক উদ্বিগ্ন হৈ পৰিছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল COVID-19 পৰিস্থিতিৰ বাবে পৰীক্ষা যদিহে বাতিল হয় তেন্তে বিকল্প ব্যৱস্থা কি হ'ব বৰ্তমান তাক লৈ চিন্তা কৰিছে ৰাজ্যৰ শিক্ষা বিভাগ এই সন্দৰ্ভত ল'ব পৰা এক বিশেষ ব্যৱস্থাৰ বিষয়ে মন্তব্য আগবঢ়াইছে সেবাৰ পূৰ্বৰ সচিব কমলজ্যোতি গগৈয়ে COVID-19 পৰিস্থিতিৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত কৰাত দেখা দিয়া চৰম অনিশ্চয়তাৰ মাজতে সেবাৰ পূৰ্ব সচিব কমলজ্যোতি গগৈয়ে আগবাঢ়িছে এই বিশেষ পৰামৰ্শ পৰীক্ষা অনুষ্ঠিত কৰাৰ সম্ভাৱনা অতি কম হোৱা লক্ষ্য ৰাখি সেবাৰ পূৰ্ব সচিবগৰাকীয়ে তিনিটা বিষয়ৰ ওপৰত পৰীক্ষাৰ্থীসকলক হোম বেছ এছাইনমেণ্ট দি তাৰ নম্বৰৰ ওপৰত ভিত্তি কৰি পৰীক্ষা পতাৰ পৰামৰ্শ আগবঢ়াইছে আন এটা ছাত্ৰ ছাত্ৰীসকলক পূৰ্বৰ প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰসমূহ বিদ্যালয়সমূহত যিহেতু মজুত আছে গতিকে তাৰ ওপৰত নিৰ্ভৰ কৰি জিলাসমূহৰ শিক্ষা বিষয়া আৰু শিক্ষকসকলে সততা আৰু নিষ্ঠাৰে এই মূল্যৱান ব্যৱস্থা বাস্তৱায়িত কৰিলে অসমৰ লাখ লাখ ছাত্ৰ ছাত্ৰী এই দুয়োটা পৰীক্ষাৰ ফলাফল প্ৰদান কৰিব পৰা যাব বুলি মত ব্যক্ত কৰিছে কমলজ্যোতি গগৈয়ে আনহাতে ছত্তীশগড় আৰু হাৰিয়ানাত COVID-19 পৰিস্থিতিৰ সময়ত এনেদৰে বিশেষ পদ্ধতিৰে ছাত্ৰ ছাত্ৰীৰ মূল্যায়নৰ ব্যৱস্থা কৰি ইতিমধ্যে উদাহৰণ দাঙি ধৰিছে বুলি মত ব্যক্ত কৰে সেৱাৰ পূৰ্ব সচিবগৰাকীয়ে ভূমিকম্পই জোকাৰি গ'ল অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চল নিশা ভূমিকম্পত জোকাৰি গ'ল অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত নিশা 2:04 অনুভূত হয় ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 4.1 ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি অৱশ্যে ভূমিকম্পৰ ফলত ক্ষয়ক্ষতিৰ কোনো খবৰ এতিয়ালৈকে অহা নাই অসমৰ লগতে মেঘালয়ত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি প্ৰথমে মণিপুৰৰ চান্দেল অঞ্চলত নিশা 1:06 ভূমিকম্পৰ জোকাৰণি অনুভূত হয় এই ভূমিকম্পৰ প্ৰাবল্য আছিল 3
ইয়াৰ অভিকেন্দ্ৰ ময়ৰাঙৰ পৰা 39 কিলোমিটাৰ দক্ষিণ পূৰ্ব ম্যানমাৰ সীমান্তৰ সমীপত ভূগৰ্ভৰ 10 কিলোমিটাৰ গভীৰতাত বুলি জানিব পৰা গৈছে। তাৰ পিছত নিশা 2:04 অসমৰ ঢেকিয়াজুৰিত আনটো ভূমিকম্পৰ উৎপত্তি। তেজপুৰৰ পৰা 36 কিলোমিটাৰ উত্তৰ পশ্চিমত ভূগৰ্ভ 22 কিলোমিটাৰ গভীৰতাত এই ভূমিকম্পৰ উৎপত্তিস্থল বুলি জানিব পৰা গৈছে। আনহাতে 2.6 ৰিক্টাৰ স্কেলৰ তৃতীয়টো ভূমিকম্প জোকাৰি গ'ল মেঘালয়ত পুৱতি নিশা 4:20 অনুভূত হয় এই জোকাৰণি। আজি দিল্লীলৈ ৰাওনা হ'ব সৰ্বানন্দ সোণোৱাল। কি হ'ব সোণোৱালৰ পৰৱৰ্তী দায়িত্ব, তাক লৈহে হ'ব আলোচনা। আজি দিল্লীলৈ ৰাওনা হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কেন্দ্ৰীয় নেতৃত্বত দিল্লীলৈ আমন্ত্ৰণ জনাইছে সৰ্বানন্দ সোণোৱালক। কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান প্ৰাপ্তিক লৈ নেতৃত্বৰ আলোচনা হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে নিৰ্বাচনৰ পিছত মুখ্যমন্ত্ৰী পদ ত্যাগ কৰাৰ পাছত সোণোৱালক কেনেকৈ নতুন দায়িত্ব দিয়া হ'ব তাকে লৈ ৰাজ্যজুৰি ব্যাপক আলোচনা হৈ আছিল। বিজেপিয়ে বাৰম্বাৰ এই কথা দোহাৰি আহিছে যে সোণোৱালক মৰ্যাদা সহকাৰে সন্মানজনক পদবী প্ৰদান কৰা হ'ব। লক্ষণীয় হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কি যিদৰে নতুন দায়িত্বভাৰ দিয়া কেন্দ্ৰীয় নেতৃত্বই সোণোৱালেও মাজুলী এৰি পুনৰ দিল্লীলৈ ঘূৰি যাব নেকি, সেয়াও 1 লাখ টকীয়া প্ৰশ্ন। ভাল খবৰ, ক'ভিডৰ তৃতীয় ঢৌত বিশেষভাৱে প্ৰভাৱিত নহ'ব শিশু। এইমছ আৰু হুৰ প্ৰতিবেদন নামে আনিছে সকাহ। কৰোনা ভাইৰাছ তৃতীয় ঢৌ সম্বন্ধে বিগত কিছুদিন ধৰি প্ৰকাশ হৈ আহিছে ভিন্ন তথ্য আৰু বিশ্লেষণ। তৃতীয় ঢৌৱে শিশুসকলক বেছি প্ৰভাৱিত কৰিব বুলি খবৰ বিয়পি পৰিছিল যদিও এই খবৰ তথা ধাৰণাক নাকচ কৰিছে শেহতীয়া এক অধ্যয়নে। শিশুসকলক তৃতীয় ঢৌত প্ৰভাৱিত নহয় বুলি এটা শেহতীয়া অধ্যয়নৰ দ্বাৰা প্ৰকাশ কৰা হৈছে। অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সে আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ চলোৱা এক অধ্যয়নৰ শিশুসকলৰ ক্ষেত্ৰত হাই জিৰ' পজিটিভিটিৰ তথ্য প্ৰকাশ পাইছে। দ্বিতীয় ঢৌৰ আৰম্ভণিৰ পৰা বিশেষজ্ঞসকলে ক'ভিড মহামাৰীৰ তৃতীয় ঢৌৰ বিষয়ে সতৰ্ক কৰি আহিছে। বহু প্ৰতিষ্ঠান আৰু বিশেষজ্ঞৰ গৱেষণাত এইটো কোৱা হৈছিল যে তৃতীয় ঢৌৱে শিশুসকলৰ ওপৰত আটাইতকৈ ডাঙৰ প্ৰভাৱ পেলাব। কিন্তু শেহতীয়া অধ্যয়ন অনুসৰি শিশুসকলৰ অধিক চিৰো পজিটিভিটি থকা দেখা গৈছে। চিৰো পজিটিভিটিয়ে ভাইৰাছৰ বিৰুদ্ধে প্ৰাকৃতিক ৰোগ প্ৰতিৰোধ সঁহাৰি প্ৰস্তুত কৰাৰ সামৰ্থ্য প্ৰদৰ্শন কৰে। 5খন ৰাজ্যত কৰা এই অধ্যয়নটোৰ নমুনাৰ আকাৰ আছিল 10,000, যাক এইমছৰ ইনষ্টিটিউচনেল এথিক্স কমিটি আৰু অন্য প্ৰতিষ্ঠানৰ তৰফৰ পৰা অনুমোদন জনোৱা হৈছিল। 4,509 জন অংশগ্ৰহণকাৰীৰ ভিতৰত 700 জনৰ বয়স 18 বছৰৰ কম আৰু 3,809 জনৰ বয়স আছিল 18 বছৰ। ৰূপজ্যোতি কুৰ্মীয়ে যি দলতে যোগদান কৰে সেই দলতে সম্পদ হ'ব মন্তব্য কৰিছে পীযুষ হাজৰিকাই। কংগ্ৰেছ এৰিলে ৰূপজ্যোতি কুৰ্মী। আজি বিধানসভাৰ অধ্যক্ষৰ হাতত কুৰ্মীয়ে দাখিল কৰিলে পদত্যাগ পত্ৰ। ইতিমধ্যে কংগ্ৰেছৰ সাধাৰণ সদস্য পদ ত্যাগ কৰাৰ লগতে কংগ্ৰেছৰ পৰা পদত্যাগ বিচাৰি ছোনিয়া গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত বিজেপিত যোগদান কৰিব মৰিয়নী 4বাৰৰ বিধায়কগৰাকীয়ে। ৰূপজ্যোতি কুৰ্মী পদত্যাগক লৈ সংবাদ মাধ্যমে মন্ত্ৰী পীযুষ হাজৰিকাৰ পৰা প্ৰতিক্ৰিয়া বিচৰাত মন্ত্ৰীগৰাকীয়ে ৰূপজ্যোতি কুৰ্মীয়ে পদত্যাগ কৰা দেখিলোঁ। তেওঁ ক'ত যোগ দিব মই নাজানো, কিন্তু তেওঁ মোৰ পুৰণা বন্ধু, আমি একেলগে কাম কৰিছিলোঁ। তেওঁ যুঁজাৰু মানুহ। তেওঁ কোন দলত যোগদান কৰিব সেইটো মই নাজানো। যদি বিজেপিত যোগদান কৰে তেন্তে সেই বিষয়টো দলৰ শীৰ্ষ নেতৃত্বই সিদ্ধান্ত ল'ব, মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত ল'ব। কিন্তু তেওঁ যি দলতে যোগদান কৰিব সেই দলৰে সম্পদ হ'ব। কুৰ্মী পদত্যাগ কংগ্ৰেছৰ বাবে কিন্তু মুখ্য আঘাত। পীযুষ হাজৰিকাই আৰু কয় যে কিছুমান নেতাক কোনো দলে আশ্ৰয় নিদিয়ে আৰু কোনোবা বিধায়ক আহিবনে নাই সেই কথা মই নাজানো বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। বাতিল হ'ব নেকি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ দিনক লৈ আজি গুৰুত্বপূৰ্ণ সিদ্ধান্ত। পৰীক্ষাক লৈ আজি গুৰুত্বপূৰ্ণ বৈঠক। বিভিন্ন জাতি জনগোষ্ঠী সংগঠনক লৈ এই বৈঠক অনুষ্ঠিত হৈছে। শিক্ষা বিভাগৰ সৈতে আলোচনাৰ পিছতে লোৱা হ'ব এই সিদ্ধান্ত। বিয়লি 3 বজাত পৰীক্ষাৰ দিন সন্দৰ্ভত এই বৈঠক। অসমত হ্ৰাস পোৱা নাই কৰোনাত আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত পুনৰ আক্ৰান্ত 3 সহস্ৰাধিক। ৰাজ্যত শেহতীয়াকৈ কেইটামান দিনত প্ৰায় একেই আছে ক'ভিড-19ত আক্ৰান্ত লোকৰ সংখ্যা। বৃহস্পতিবাৰে ৰাজ্যখনৰ 3,477 জন লোকৰ ফলাফল ক'ভিড পজিটিভ ধৰা পৰে। বিগত 24 ঘণ্টাত 1,54,266 জন লোকৰ ক'ভিড পৰীক্ষা সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে 3,477 জন লোক কৰোনাত আক্ৰান্ত হোৱাৰ কথা পোহৰলৈ আহে। দিনটোত আক্ৰান্ত হাৰ হৈছে 2.25%। দিনটোত মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 41 জন। কামৰূপ মহানগৰ জিলাত আক্ৰান্ত হৈছে 169 জন। ইফালে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে মহিলা নিৰ্যাতনৰ অভিযোগ। মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে অভিযোগ উত্থাপনৰ বিস্ফোৰণ ঘটাইছে এগৰাকী মহিলা পঞ্চায়ত প্ৰতিনিধিয়ে। বিধায়কগৰাকীৰ বিৰুদ্ধে মৰিয়নী সমষ্টিৰ অন্তৰ্গত কুশলকোঁৱৰ গাঁও পঞ্চায়তৰ নিতুমণি ফুকন নামৰ সভানেত্ৰীগৰাকীয়ে তুলিছে কেইবাটাও গুৰুতৰ অভিযোগ। বিজেপি দলৰ দখলত থকা পঞ্চায়তটোৰ সভানেত্ৰীগৰাকীয়ে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে মানসিক নিৰ্যাতন, হাৰাশাস্তি, ভাবুকি প্ৰদান কৰি অহাৰ অভিযোগ উত্থাপন কৰিছে।
বিতৰ্কিত মন্তব্য আৰু কৰ্মকাণ্ডৰে প্ৰায় সংবাদৰ শিৰোনাম দখল কৰা মৰিয়নিৰ বহুবল্কী কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে 63 নং কুশলকোট গাঁও পঞ্চায়তৰ সভানেত্ৰী নিতুমণি ফুকনে স্পষ্টভাৱে সাংবাদিকৰ আগত তেওঁক বিগত কেইদিনমান পৰা বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ধাৰাবাহিকভাৱে মানসিক নিৰ্যাতন ভয় ভাবুকি প্ৰদান কৰি অহা বুলি জানিবলৈ দিয়ে। আনহাতে ৰূপজ্যোতি কুৰ্মীয়ে পঞ্চায়তখনৰ বিভিন্ন উন্নয়নমূলক কামত অনাহত হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰিছে পঞ্চায়ত সভানেত্ৰী নিতুমণি ফুকনে। কংগ্ৰেছক বিদায় বিজেপিলৈ ৰূপজ্যোতি কুৰ্মী। এবাৰ গেৰুৱা বসন পিন্ধিবলৈ সাজু হৈছে মৰিয়নি কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মী। অহা 2 এদিনৰ ভিতৰতে বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিব বিধায়ক কুৰ্মীয়ে। ইতিমধ্যে আনুষ্ঠানিকতাৰ সম্পন্ন কৰাৰ বাবে খন্তেক সময়ৰ পূৰ্বে গুৱাহাটীলৈ ৰাওনা বিধায়ক কুৰ্মী। গুৱাহাটীত উপস্থিত হৈ কংগ্ৰেছ দল আৰু বিধায়ক পদৰ পৰা পদত্যাগ কৰিব বিধায়কগৰাকীয়ে। উল্লেখ্য যে আজি মৰিয়নি সমষ্টি কংগ্ৰেছ দলৰ বুথ কমিটিৰ সভাত আনুষ্ঠানিকভাৱে বিজেপি গমনৰ কথা দলীয় কৰ্মীক অৱগত কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। ইপিনে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিবলৈ দাবী জনাইছে শিক্ষা সন্থাই। কোভিড সংক্ৰান্ত নীতি নিয়ম পালন কৰি হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ দাবী অসম হাইস্কুল শিক্ষক সন্থাৰ। কৰোনা ভাইৰাছৰ সংক্ৰমণৰ বাবে ৰাজ্যত পৰীক্ষা অনুষ্ঠিত কৰাকৈ অনিশ্চয়তাৰ সৃষ্টি হৈ থকাৰ সময়তে হাইস্কুল শিক্ষক সন্থাৰ সভাপতি খনীন্দ্ৰ কুমাৰ গোস্বামী, ভাৰপ্ৰাপ্ত সম্পাদক আনোৱাৰ হুছেইন নেতৃত্বৰ এটা দলে সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন, সচিব সুৰঞ্জনা সেনাপতি আৰু পৰীক্ষা নিয়ন্ত্ৰক নয়নমণি শৰ্মা, মাধ্যমিক সঞ্চালক ফণীন্দ্ৰ জিদুং, অতিৰিক্ত সঞ্চালক মমতা হোজাই আৰু পৰিকল্পনা বিষয়া দেৱজিৎ বৰাৰ লগতে বৈঠক অনুষ্ঠিত কৰি পৰীক্ষা অনুষ্ঠিত কৰাৰ দাবী উত্থাপন কৰিছে। আৰু যদিহে মেট্ৰিক বা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত নহয় তেনেহ'লে কিহৰ ভিত্তিত নম্বৰ দিব? শিক্ষাৰ্থী ভৱিষ্যত সুৰক্ষিত কৰিব চৰকাৰক প্ৰশ্নৰ আচুৰ। হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হোৱা কেন্দ্ৰ কৰি আজি পৰ্যন্ত অসম চৰকাৰে সকলোৰে গ্ৰহণযোগ্য সঠিক সিদ্ধান্ত ল'ব পৰা নাই। চৰকাৰে দুধুৰ মুধুৰ স্থিতিয়ে এতিয়া মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে মানসিক চাপত ভুগিছে বুলি মন্তব্য কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ কুমাৰ নাথে সংবাদ মাধ্যমৰ আগত কয়, স্বাস্থ্য বিভাগে পৰীক্ষা অনুষ্ঠিত নকৰা সিদ্ধান্তক চৰকাৰে আদৰণি জনাইছে। পৰীক্ষা অনুষ্ঠিত নহ'লে কিদৰে শিক্ষাৰ্থীৰ ভৱিষ্যত সুৰক্ষিত কৰিব সেই সিদ্ধান্ত ল'ব লাগিব। ছত্তীশগড় আকাৰত অসমত পৰীক্ষা অনুষ্ঠিত কৰা নাযায় বুলি মন্তব্য কৰি নাথে কয় যে CBSE মাৰ্ক দিয়াৰ পৰে হয়তো সেৱা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ছাত্ৰ ছাত্ৰীকো নম্বৰ দিব পৰা যাব। আন এক উদ্বেগজনক কথা উল্লেখ কৰি নাথে কয় যে সেৱাৰ 1.5 লাখ ছাত্ৰ ছাত্ৰী পৰীক্ষাত বিফল হৈ পুনৰ পৰীক্ষাত বহিব লাগিছে। তেওঁলোকৰ ওপৰত কি ধৰণে ব্যৱস্থা ল'ব সেয়াও লক্ষণীয় হ'ব। উল্লেখযোগ্য যে 18 জুনত অৰ্থাৎ কাইলৈ 3 বজাত চৰকাৰী পক্ষৰ সৈতে ছাত্ৰ সন্থাৰ লগত আন দল সংগঠনৰ সৈতে পৰীক্ষা অনুষ্ঠিত হোৱা সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ বৈঠক হ'ব। এই বৈঠকত তথা আলোচনাতেই চৰকাৰে এটা চূড়ান্ত সিদ্ধান্ত লোৱাটো ছাত্ৰ সন্থাই বিচাৰে বুলি উল্লেখ কৰে নাথে। ইতিমধ্যে চৰকাৰৰ লেহেমীয়া সিদ্ধান্তৰ বাবে ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকল।